হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই মিনাক্ষী, মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি ৰাতিপুৱা শুই উঠিয়ে পাৰিব দিলোঁ কথা, যিহেতু আজি যাম ঘৰলৈ আৰু এইফালে আমাৰ ওলোৱা কৰি হৈ গ'ল আৰু এতিয়া বাজিছে 9:30 আৰু মানে একেবাৰে মন নাই ঘৰৰ পৰা যাবলৈ, যিহেতু বহুত দিন থাকিলোঁ। এবাৰ বিয়া হোৱাৰ পৰা ইমান দিন এবাৰেই আছোঁ যে মানে আগতে আহিছোঁ যদিও 3-4 দিন বা এসপ্তাহ আছিলোঁ আৰু এবাৰ বেছিদিন থকা গৈছে আৰু চবকে এৰি যাবলৈ মানে বহুত বেয়া লাগিছে। যিয়ে নহওক ঘৰখনলৈ আহিলে আৰু কাৰণো যাব মন যায় আৰু। এইফালে বাকো লগ পালোঁ, বাক মাতি কৰি আহিছোঁ। এচাৰিআলিতে কিনিলোঁ আম, আমকেইটা দেখিয়ে মানে কিনিম ঘৰলৈ লৈ যাওঁ বুলি ক'লোঁ আৰু সেয়া আম লোৱা গ'ল ঘৰলৈ। আৰু এতিয়া গৈ আছোঁ এয়া পালোহি মৰিগাঁও, আৰু মৰিগাঁৱত মানে আহোঁতেও বৰ্তাহঁতৰ ঘৰত সোমোৱা নাছিলোঁ আৰু ভাবিছোঁ যাওঁতে যেতিয়া এপাক মাত দি থৈ যাওঁ। আৰু এইফালে হিয়া টোপনিয়ে গ'ল, তাইক ঘৰতে খুৱাই কৰিলোঁ আহিলোঁ যে গাড়ীতে টোপনি গ'ল। আৰু এইফালে পালোহি বৰ্তাহঁতৰ ঘৰ আৰু হিয়া খেলি আছে দেহাটোৰ লগত, আৰু সৰু ল'ৰা ছোৱালী পালে খেলি খুব ভালে পায়। আৰু এইফালে বৈ দিলে চাহ, চাহ খাই কৰি লৈ এতিয়া পালোহি মায়া বজাৰ। মায়া বজাৰত সোমালোঁ এটা কাৰণে, যিহেতু বজাৰলৈ কৰিবলগীয়া আছিলে হাজৰিকাৰ আৰু সেইকাৰণে এয়া সোমালোঁ। ইয়াতে হাঁহ কটা হাঁহ মাংসৰ পৰা ধৰি সৰু সুৰা মানে মছন্দৰী পদিনাৰ পৰা ধৰি চব পোৱা যায় ইয়াতে মায়া বজাৰ। বহুত ডাঙৰ বজাৰ এখন মৰিগাঁৱৰ, আৰু তাকে এবাৰ সোমালোঁ। এইফালে কিবাকিবি লোৱা গ'ল আৰু বজাৰত মানে চব্জিবিলাক দেখিলেই চব ল'লো লাগে, হয়নে আপোনালোকৰ বাৰু? আৰু ইমানেই দাম এতিয়া মানে চব্জিবিলাকৰ, আৰু তাকে এবাৰ দেখুৱালোঁ আপোনালোকৰ বজাৰখন। সম্পূৰ্ণকৈ দেখুৱাব নোৱাৰিলেও অলপ দেখুৱালোঁ আপোনালোকক, আৰু তাকে আপোনালোকক বস্তু এটা দেখুৱাওঁ। এইটোক আপোনালোকে কি কয় বাৰু, আমি নীলজী বুলি কওঁ দেই, চবতে ঠাই বিশেষকৈ নামবোৰ বেলেগ বেলেগ বাৰু। আৰু এতিয়া ল'ব আহিলোঁ, মোৰ মানে ষ্টেণ্ড এডাল নাই আৰু হেৰি ব্লগ বনাবলৈ যিহেতু, আৰু সেইকাৰণে ল'লোঁ এডাল। লৈ পেলাই এতিয়া গৈ আছোঁ, আৰু হাজৰিকা গ'ল কামাক্ষী ৰেষ্টুৰেণ্টত বোলো অৰ্ডাৰ দিব দিছোঁ। আমি গৈ আছোঁ ভাইটিৰ লগতে এইখিনি, আৰু ভাইটিও যিহেতু স্কুলৰ পৰা সোনকালে আহিলে আজি, আৰু এইখিনি গৈ আছোঁ এয়া মৰিগাঁও টাউন আৰু পালোহিয়া কামাক্ষী ৰেষ্টুৰেণ্ট। আৰু লিফ্টৰ ব্যৱস্থা আছে দেই ইয়াতে, আগতে গৈছোঁ মই কামাক্ষী ৰেষ্টুৰেণ্টত, আপোনালোকক কৈছোঁৱেই লিফ্টত যোৱা নাছিলে, এবাৰ লিফ্টত আহিছোঁ আৰু বহুত ভাল লাগিছে মানে অকণমানি লিফ্টটো যে। আৰু আহি পালোহি অৰ্ডাৰ দিয়া হৈ গ'ল, এইফালে আমাৰ খানা আহি গ'ল আৰু এতিয়া খাই কৰি লওঁ। মই কৈছোঁ যে আগতেও যে কম দামতে বহুত পোৱা যায় নিৰামিষ থালি 60 টকা, আৰু আজি হাঁহৰ মাংসৰ থালি 120 টকা দিছে। আৰু হাঁহৰ মাংস মানে হাঁহৰ মাংস মানে 2 পিচ নে 3 পিচ দিছে আৰু, তথাপিও মানে বহুত ভাল লাগিছে খাই। 120 টকা ধুনীয়া খানা আৰু এয়া, আৰু চিকেন ড্ৰাই ফ্ৰাই এয়া অৰ্ডাৰ দিয়া গ'ল লগতে, হাঁহৰ মাংস যিহেতু কম এয়া দেখিছে ন হাঁহৰ মাংস। আৰু তাকে খাই কৰি ল'লোঁ সকলোৱে এবাৰ, আৰু খাই কৰি এতিয়া নৰখোঁ মানে আৰু যামগৈ। আৰু এইফালে ৰেষ্টুৰেণ্টতে মানে কি এইখিনিতে এয়া মানে ফটো উঠিব পৰা ব্যৱস্থা আছে, এইখিনিতে ধুনীয়াকৈ দেখিছে ন কি ধুনীয়া লাগিছে এইখিনি চিনাৰীটো। আৰু আগতে দেখুওৱা নহ'ল, আগতে আহিছোঁ যদিও তাতে এবাৰ ফটো উঠিলোঁ আৰু চবে, আৰু ফটো উঠি কৰি এতিয়া বাই বাই দিছোঁ মৰিগাঁও আৰু সেয়া ভাইটি। এতিয়া গৈ আছোঁ ঘৰলৈ, আৰু আমাৰ লগত আহিছে ভাগিন, ত্ৰিপুৰা, আৰু তাক মৰিগাঁৱতে ৰহাত মানে নমাই দিম যিহেতু সি যাব ট্ৰেইনত। আৰু তাকে এতিয়া গৈ আছোঁ, এয়া এইখিনিতে ধৰমতলত ট্ৰেইন আহিছে, তাকে ৰখি দিলোঁ অকণমান। আৰু এয়া ভাগিন, সি মানে চাপৰমুখ যাব, চাপৰমুখত ট্ৰেইনত উঠিব আৰু তাক নমাই দিলোঁ। মানে বহুত বেয়া লাগিছে তাক নমাই কৰি ইমানখিনি মানে আহিলে, আৰু মই ঘৰত যোৱা তাৰ আগৰ পৰা সি আমাৰ ঘৰতে আছিলে, আৰু মানে ইমানখিনি সহায় হৈছে সি থকাৰ কাৰণে, মানে হিয়াক চোৱা চিতাৰ পৰা ধৰি চব মোক সহায় কৰা, ভাইটি যিহেতু অফিচ যায় আৰু গোটেইখিনি সি মোক বহুতখিনি হেল্প কৰিলে সি। আৰু মানে এতিয়া তাকে ইঞ্জিনিয়াৰিং কৰি আছে, এতিয়া যাব ত্ৰিপুৰাৰ পৰা আহিব, এতিয়া যিহেতু বন্ধ আছে সেইটো কাৰণে ত্ৰিপুৰা যায়, মাক দেউতাক ত্ৰিপুৰাতে থাকে। আৰু তাক এৰি থৈ আহি বহুতেই বেয়া লাগিছে। আমি এইফালে গৈ আছোঁ, আজি 14 দিনৰ মূৰত ঘৰ পামগৈ আৰু ঘৰৰ সকলোৱে অপেক্ষাত আছে হিয়াক লগ পাবৰ কাৰণে। আৰু ইমান দিন তেনেকৈ হিয়া থকাও নাই, ঘৰৰ মানুহ সকলোকে এৰি এবাৰে মানে বেছি থাকিব লগা হৈছে, উপায় নাই আৰু। এইফালে আমাৰ হিয়া শুই উঠিছে মাত্ৰ, এই মাত্ৰ উঠিছে আমাৰ হিয়া, তেজপুৰ পামগৈ আৰু। এইফালে এয়া বুট সিজোৱা, বুট ৰাতিপুৱা বুট আছিলে বহুতকেইটা, বোলো সিজাই কৰি লৈ যাওঁ। আৰু ভাগিনকো দিলোঁ কৰণ তাৰ নামটো, তাকো কৰণকো দি পঠালোঁ কেইটামান, আৰু মই লৈ আহিলোঁ গাড়ীত খাবৰ কাৰণে। গাড়ীত খাই খাই আহি আছোঁ, এইফালে চিপ্ছ আৰু পেকেট, তাইতো নেখায় তেনেকৈ খুলি দিয়া নাই, পেকেটটোকে লৈ আছে, শুই উঠিছে যে তাকে দিছোঁ আৰু।
তেজপুৰ পালোহি আৰু এইফালেদি পঠাইছোঁ যে ভাগিনে পাণ কিনি দিছিলে, উপায় নাই তাকে পাণ খাওঁ। আৰু আমাৰ হিয়াই দেখিছে বুট খালে, অঁ হিয়া কি খালা কি খালা বুট খালে, এয়া পানী খায়, খালি পানী, ইমান পানী খায় হিয়াই, এয়া খালি পানী লাগে তাইক, আৰু বেছি টাইম নাই, আৰু 20 মিনিটমান লাগিব ঘৰ পাওঁতে। এইফালে আহি পালোঁ তেজপুৰ মানে দোলাবাৰী, এইখিনি পালোহি, আৰু এতিয়া বেছি টাইম নাই, ঘৰ পামগৈ, আৰু এইফালে ঘৰৰ ৰাস্তাত সোমালোঁ, আজিলৈ আহিছোঁ, বাই।